অসমত আমি বিহু পাতিছিলোঁ, সমূহ ৰাইজসমূহ মহিলাই লগ হৈ, আঞ্চলিক মহিলা লগ হৈ আমি বিহু পাতিছিলোঁ। ঠিক তেনেদৰে এইবাৰো আমি আঞ্চলিক মহিলাই লগ হৈ বিহু পাতিবলৈ 2-3খন মিটিং দিলোঁ। প্ৰথমখন মিটিঙত তেওঁলোকৰ সমূহ মহিলাখিনি আহিছিল, কিন্তু দ্বিতীয়বাৰ তেওঁলোকে অকণমান পিছলা চোচা কৰি 2-4জনমান কম হৈ গ'ল, তৃতীয়বাৰতো কম হৈ গ'ল, চতুৰ্থত একেবাৰে কম হৈ গ'ল। তাৰপিছত মই সুধিলোঁ, আপোনালোকে যে বিহুখনত অহা, মিটিংখন অহা নাই, কাৰণটো জানিব পাৰোঁনে? তেতিয়া কৈছে আমাৰ সভাপতি, আমাৰ নাট খেলৰ সভাপতি সম্পাদকে, তেওঁলোকে আমাক বোলে 10,000 টকা ভৰাব, যে আমি কোচৰ খেলৰ লগত আমি বিহু পাতিব নোৱাৰোঁ, তেওঁলোকে আমাক পইচা ভৰাব। ঠিক তেনেকুৱাকৈ ক'লে। কোৱাৰ পিছৰ পৰা আমাৰ এনেকুৱা হ'ল, মানসিক আৰু শাৰীৰিক আমাৰ বহুত কষ্ট হ'লোঁ। আমি তাৰমানে এনেকুৱা কষ্টত ভুগি থাকিব লগা হ'ল, ৰাতিটো আমাৰ টোপনি নাহে, ইমানখিনি বিহু পাতিম বুলি আমি আয়োজন কৰাৰ পিছত তেওঁলোকে আমাক, আমি কোচ সম্পাদয়, নমস্কাৰ, মোৰ নাম বীমা ৰাজবংশী, আমি হেৰি কোচৰ এওঁলোকৰ, তাৰপিছত এওঁলোকৰ যিখিনি নাট আছিল তেওঁলোকৰ 20জনীমান মহিলাই তেওঁলোকৰ কথা নামানি আমাৰ লগত যোগাযোগ কৰিলে, আৰু সম্পূৰ্ণভাৱে আমাৰ লগত একদম কালেকশ্যন কৰাৰ পৰা বিহু পাতালৈকে তেওঁলোকে একদম অন্তৰ পৰা আদিকলৈকে তেওঁলোকে থাকিলে। তাৰপিছত তেওঁলোকে কি কৰিলে, এইদিনাখন পৰহি না চৰহি তেওঁলোক পৰহি তেওঁলোকৰ নামঘৰত এখন মানে কি শৰাই আনিছিল, আৰু দুমাহী দুমাহী এওঁলোকে পালন কৰে। সেইদিনাখন আমাৰ মহিলাখিনি, এওঁলোকৰ যিখিনি নাট মহিলা আছে, তেওঁলোকে নাম ধৰে, নাম ধৰিব আহিছিল, আহা তেওঁলোকে নাম ধৰিলে, ধুনীয়া কৰি গাজি প্ৰসাদ খাই তেওঁলোক গুচি গ'ল। তাৰপিছত ৰাতি তেওঁলোকৰ আকৌ পুৰুষখিনি বহে, পুৰুষখিনি বহাৰ পিছতে তেওঁলোকে হেনো কোনোবা দুজনে থকি দিছিল, সেই থকিখিনি তেওঁলোকে মানে কি থকিখন ৰাখিলে, পুথিভাটো কৰিলে, যেতিয়া বিতৰণ কৰিব তেওঁলোকে বিতৰণ নকৰি মানে মেইন লাইট বন্ধ কৰি দি তেওঁলোকৰ পুৰুষখিনি ওলাই যোৱাৰ পিছতে বহুতখিনি তাৰমানে অলপ খেলি মেলি লাগিলে আৰু। আমি তাৰমানে আজি বিহুটো আমাৰ বহুত বছৰৰ পৰা আমি বিহু গোটেইখিনি মানুহৰ লগত মিলিজুলি, এটা নাট সম্প্ৰদায়ৰ মানুহ আছে, কলিতীয় মানুহ আছে, মহন্ত মানুহ আছে, শৰ্মা মানুহ আছে, গোটেইখিনি মিলি পেলাই আমি জড়িত হৈ বিহুটো আমি চলাই আছিলোঁ আগত। ইবাৰো আমি গোটেই 30 মানুহখিনিয়ে কাৰেকশ্যন কৰি, আমাৰ গোটেইখিনি বামুণজাৰত গোটেইখিনি দুখীয়া মানুহ, কোনো টকা পইচাৰ অভাৱৰ কাৰণে কাৰেকশ্যন কৰি আনি পেলাই তেওঁলোকে বিহুটো মানে পাতিবৰ কাৰণে যো জা চলাইছে। তেতিয়া বিহুটো হৈ গ'ল, যাই উঠাৰ পিছ মুহূৰ্তত তেওঁলোকে আমাৰ সভাপতি ছেক্ৰেটাৰী, সভাপতি ছেক্ৰেটাৰী সঞ্জয় নাথ, ধ্ৰুৱ তালুকদাৰ, আৰু ইফালে চন্দ্ৰ শইকীয়া মুকুট নাথ আৰু নৰপতি নাথ, এইকেইজন ব্যক্তিয়ে আমাক ক'লে কি, তোমালোকে বিহুত অংশগ্ৰহণ কৰিছা, 10,000 টকা ভৰিব লাগিব। তেতিয়া আমি ক'লোঁ, বোলো 10,000 টকা কি হিচাপে ভৰাব, এইটোতো আমাৰ বিহু অসমৰ এটা জাতীয় উৎসৱ, আমি অকল বিহু আমাৰ গাঁৱতে নহয়, আজি অল অসমত বিহু চলি আছে, গতিকে আমাৰ এইটো সংস্কৃতি আমি যাতে জীয়াই ৰাখিব লাগে, যুৱক ল'ৰাখিনিয়ে হওক আৰু মাইকীখিনি হওক, গোটেইখিনি মিলিজুলি আমাৰ জাতিভেদৰ ইয়াত কথা আহি নপৰে, বিহুটো ধৰে হৰেক ৰকমৰ মানুহো জড়িত থাকিব পাৰে, বিহুটো হ'ল আমাৰ অসমীয়াৰ জাতীয় উৎসৱ, আমি মন ভাল লাগে, বিহু এটা হ'লে আমাৰ বহুত ভাল লাগি যায়, সেইবুলি আমি তাৰমানে বিহুটো আমাৰ হৈ গ'ল। হৈ যোৱাৰ পিছ মুহূৰ্তত আমাৰ খেলত তেওঁলোকে ক'লে, দুমাহীৰ দিনা মানুহ বহিব, গতিকে আহিব লাগে। তেতিয়া আমি সেইমতে তাৰমানে মন্দিৰত আহিলোঁ, আহি উঠাৰ পিছত তেওঁলোকক ভাবিলোঁ কি, আজি সভাপতি ছেক্ৰেটাৰী আমাৰ কি দোষ পালা, গোটেইখিনি মখিমূৰ হ'ব, এইটো বুলি গোটেইখিনি মানুহ আমি আহিলোঁ, আমাক এৰি থোৱা গোটেইখিনি মানুহ 20 ঘৰ মানুহ এৰিছিলে। আহি উঠাৰ পিছত আমি বহি আছোঁ, তেওঁলোকে পুথিপাঠ পঢ়ি আছে, পুথিপাঠ পঢ়োঁতে যি সভাপতি ছেক্ৰেটাৰী গোটেইখিনি ব্যক্তি তাৰমানে একজনো নাই। তাৰপিছত ফোন মাৰিছে, এটা কৈছে ইয়ে গা বেয়া, এটা কৈছে মাথাৰ বি, এইবিলাক মানে কৰি পেলাই তেওঁলোক হাজিৰ নহ'ল। তেতিয়া আমি মানে তাতে বহি থাকিলোঁ, থাকি উঠাৰ পিছত পুথি ভাত খামেলা, আমাৰ ওচৰৰে গিৰি দুইঘৰে থকি দিছিলে, থকিখিনি তেওঁলোকে মন্দিৰৰ ভিতৰত গোটেইখিনি হেৰি কৰি দিলে, দি উঠাৰ পিছ মুহূৰ্তত সেৱা সন্মানো কৰিলে, কৰি উঠি পেলাই ধৰি এতিয়া দেখিলোঁ কি, মন্দিৰৰ লাইটকেইটা অফ কৰি দি তেওঁলোকে চুতীয়াকেইখন ছাইডত থৈ পেলাই তেওঁলোক ওলাই গুচি আহিল। তেতিয়া আমি ক'লোঁ কি,
কিয় উঠি গেছিলে, গাজি প্রসাদবিলাকতো বিতরণ করে দিব লাগিছিলে, সৰু সৰু বাচ্চাকিটাও আছে, তেওঁলোকে ভাবছে আমি এখন শরাই দিছো গতিকে আমি এক মুঠা গাজি পাম বলে, সিদিনাখানে বিরাট দুঃখ লাগি গেছে এই কাহিনীটো। তেতিয়া মানে মনটো আঘাত লাগি পেলে বাহিরত ওলাই গুছি আহিলো, মনিটো এটা সেবা সন্মান করে পেলে প্রভু যাতে নেকি এইখানে দোষক মখিমূর করবো আৰু এইটো বুলি গুছি আহিলো। আহি উঠার পিছ মুহূর্তত আমার কেটামান চেঙারা চলি এনে তাৰমানে সিহঁতে কিবা কিবি কলা যে কিয় এইটো করব লাগে, বুঝে মানে হাল্লা নকৰিবি, এইটো বাৰু হব ব্যবস্থা, এটা কিবা এটা লব ব্যবস্থা। পিছ মুহূর্তত মানে তেওঁলোকে 10,000 টাকা এক বছরক লাগি জরিমানা, 10,000 নেদিয়াক লাগি এক বছর বিরত থাকবা লাগবো, তারপর বা আর কি পানিশমেন্ট দিয়ে সেইটা না জানো। লিখিতভাবে কিবা দিছে? লিখিতভাবে একো দিয়া নাই, মৌখিকভাবে কইছে। সিহঁতে বোলে আমি এটা ডিব্লুগেট চহী লৈ পেলাই বোলে এই ঘরে আমার কথাটো তারমানে অমান্য করার কারণে 10,000 টাকা ভরব লাগবো, এটা তারমানে সিহঁতে ডিব্লুগেট চহী লৈ পেলাই এনে সিহঁতে প্রস্তাব গ্রহণ করেছে।